প্ৰথমবাৰৰ বাবে ভাৰতত অনুষ্ঠিত হৈছে G20ৰ শীৰ্ষ সন্মিলন বিশ্বৰ দৃষ্টি এতিয়া নতুন দিল্লীত বিশ্ব শক্তিত পৰিণত হৈছে ভাৰত বিশ্বৰ দৃষ্টি ভাৰতত নিক্ষেপ হৈছে ঠিকেই একে সময়তে বিশ্বৰ দৃষ্টি আকৰ্ষণ কৰিছে আন এক মূৰ্তিয়ে নটৰাজৰ মূৰ্তি ভাৰত মংগলমৰ প্ৰৱেশদ্বাৰত সংস্থাপন কৰা নটৰাজ মূৰ্তিৰ কাষতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আদৰণি জনাইছে ৰাষ্ট্ৰৰ নেতাসকলক বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ এই নটৰাজ মূৰ্তি ওজন 18 টন অষ্ট ধাতুৰে নিৰ্মাণ কৰা নটৰাজ মূৰ্তি হ'ল ভাৰতৰ আধ্যাত্মিকতা আৰু শক্তিৰ প্ৰতীক G20 সন্মিলনত নটৰাজৰ মূৰ্তি দেখি অভিভূত হৈ পৰিছে বিভিন্ন ৰাষ্ট্ৰৰ নেতাসকল তেওঁলোকে যেন অনুভৱ কৰিব পাৰিছে ভাৰতৰ চহকী অতীত আৰু শৌৰ্যবীৰ্য ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট